এটো লখৰা ব্ৰাঞ্চ KFC KFCটো সকলোৰে প্ৰিয় আৰু আজি বহু বছৰ ধৰি গুৱাহাটীৰ সকলোৰে মাজত সমাদৃত হৈ আহিছে নতুন এটা ব্ৰাঞ্চ আৰু এটো প্ৰথম গুৱাহাটীৰ আসলে ড্ৰাইভ থ্ৰু ব্ৰাঞ্চ এটা খুলিছে আৰু ইয়াত বহি পেলাইও আপোনালোকে খাদ্য গ্ৰহণ কৰিব পাৰিব কিন্তু প্ৰথমবাৰৰ বাবে মানে গাড়ীতে থাকি আপোনালোকে অৰ্ডাৰ কৰি কাউণ্টাৰৰ পৰা ডেলিভাৰি লৈ গুচি যাব পাৰিব সেইটো ড্ৰাইভ থ্ৰু আগতে বম্বেত দেখিছোঁ সেইকাৰণে বাহিৰৰ মানে মহানগৰত দেখিছোঁ কিন্তু গুৱাহাটীত প্ৰথমবাৰৰ বাবে হৈছে সেইকাৰণে খুব ভাল লাগিছে আৰু নতুন নতুন সংযোজন এইদৰে হৈ থাকক আৰু খাদ্যৰসিকসকলৰ কাৰণে পূজাৰ বতৰত এটা পূজাৰ ঠিক আগে আগে এইখিনি সময়ত খুব ভাল সময় গতিকে আহক সকলোৱে এনজয় কৰক যিসকলে চিকেন ভাল পায় তেওঁলোকৰ কাৰণেতো আৰু অতি সুখবৰ গতিকে গুৱাহাটীত এটা নতুন সংযোজন ভাল লাগিছে আমাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত একেবাৰে সকলোৰে বাবে সুবিধাৰ ঠাই এখন পূজাৰ পৰিকল্পনা নিশ্চয় আছে বহু প্ৰথমটো বহুকেইটা চেনেলত আমি যাব লাগিব অনুষ্ঠানৰ কাৰণে ইয়াতে দাদা আছে এন বি নিউজৰ প্ৰগ্ৰেম আছে তালৈ যাব লাগিব তাৰপিছত পূজাৰ পিছতে আমাৰ এটা বহুত ডাঙৰ এন বি নিউজৰ এটা প্ৰগ্ৰেম আছে যিটো ফেশ্বন বেছড ৰুটছ এণ্ড ৰেম্প বুলি প্ৰথম আমাৰ যিখিনি এথনিক আমাৰ হেৰি কাপোৰ কানি সেইখিনি লৈ পেলাই জনগোষ্ঠীয় সাজপাৰ বা আমাৰ ট্ৰেডিশ্যনেল পৰম্পৰাগত সকলো সাজপাৰ লৈ পেলাই এটা নতুন শ্ব' মানে ফেশ্বন বেছড ৰিয়েলিটি শ্ব' এটা হ'ব যি ডিজাইনাৰসকলৰ বাবেও বা মডেলসকলৰ বাবেও আৰু তাৰোপৰি পূজাৰ সময়ত এতিয়া আমাৰ নতুন নতুন ডিজাইনৰ কাম চলি আছে তাৰপিছত আজি এখন নতুন ছবি ভাইমণ্ডা যিখন ছবিয়ে আমাৰ 90 বছৰীয়া আমাৰ অসমীয়া যাত্ৰাৰ এক বৰ্ণিল যাত্ৰাক ৰূপায়ণ কৰিব সেই ছবিখনৰ যোগেদি আমি চেলিব্ৰেট কৰিম উদযাপন কৰিম আৰু ভাইমণ্ডাক আমাৰ সকলোৰে আদৰৰ আমাৰ সকলোৰে সন্মানৰ মুনীন বৰুৱাদেৱক ছবি পৰিচালক মুনীন বৰুৱাদেৱক নেৰেটৰ হিচাপে ৰাখি বা তেখেতক সূত্ৰধাৰ হিচাপে ৰাখি এই ছবিখন গোটেই অসমীয়া ছবিৰ মানে এটা বৰ্ণিল যাত্ৰাক ৰিপ্ৰেজেণ্ট কৰিব এই ছবিখনে গতিকে আজি তাৰ ইয়াৰ পিছতে আপোনালোক সকলো তালৈ যাব লাগিব আপোনালোকক আমন্ত্ৰণ জনাইছোঁ এটা কেইবাখনো পোষ্টাৰ আৰু এটা গানৰ প্ৰথম আৰম্ভণি সেইটো ফাৰ্ষ্ট লুক বুলি ক'ব পাৰি ছবিখনৰ অহা 22 নৱেম্বৰ ছবিখন ছবিগৃহলৈ আহিব সেইটো এটা ডাঙৰ কাম আছে তাৰপিছত আমাৰ নিজৰ পৰিকল্পনা আছে এখন ছবি অহা মাহত আমি আৰম্ভ কৰিম ৰৈ ৰৈ বিনালে নিজৰ প্ৰডাকশ্যনৰ পৰা গতিকে এইবোৰ কাম চলি আছে আৰু চিকাৰ মোটামুটি ঠিকেই চলি আছে এতিয়া হায়দৰাবাদ আৰু বেংগালোৰত দেখিছোঁ একদম হাউচফুল গৈ আছে এইখিনি কৈ দিলে কি কি সা সুবিধা আছে আমাৰ লখৰাৰ এই ব্ৰাঞ্চটোত KFC গতিকে মই এইটো শুভেচ্ছা জনাম আৰু এটা সুবিধা হ'ব যিসকলে শ্বুটিং কৰে বা ইয়াৰ পৰা গুৱাহাটীৰ পৰা ওলাই গৈ আছে ক'ৰবাত বা এনেকৈ ফুৰিব গৈ আছে ইয়াতে ৰৈ ধুনীয়াকৈ পেকিং কৰি লৈ খাই খাই যাব পাৰিব এইখিনি সুবিধা আছে গতিকে আৰু পূজাৰ বতৰ ইমান ধুনীয়া এটা সময়ত এইখন ইনগ্ৰেট কৰিছে গতিকে শুভেচ্ছা জনাইছোঁ পূজাৰ মোৰো সেয়া খাব লাগিব পূজা বুলি ক'লে মিঠাই চিঠাই বহুত কিবা কিবি খাব মানে খায়ো থাকিম আৰু চিকেন খাব লাগিব গতিকে আমি একেলগে প্ৰগ্ৰেমটো থাকিম ৰুটছ এণ্ড ৰেম্প তাৰপিছত পূজা হপিং বুলি পেণ্ডেলে পেণ্ডেলে ঘূৰি ফুৰিব লাগিব পূজা চাব লাগিব সেয়াই পূজা বুলি নতুন কাপোৰ পিন্ধিব লাগিব আৰু আপোনালোক সকলোকে দুৰ্গা পূজাৰ শুভেচ্ছা আগতীয়াকৈ জনাই দিছোঁ নতুনকৈ এখন আজি আমি ৰেষ্টুৰেণ্ট এখন ইয়াত কৰিছোঁ আপোনাৰ লখৰা চাৰিআলি কাষত এইটো একচুৱেলি বিগত প্ৰায় 3-4 মাহমানৰ পৰা আমি প্ৰস্তুতি চলাই আজি দুৰ্গা পূজা উপলক্ষে অসমৰ ৰাইজলৈ আগবঢ়াই দিছোঁ ইয়াত মানে কি কেবা আমি প্ৰায় 2 বছৰমানৰ পৰাই চাইছোঁ অসমত কেইবাখনো KFC হৈছে কিন্তু ইয়াত এটা বিশেষ সুবিধা দিয়া হৈছে ৰাইজক যিহেতু এইটো এই ৰাস্তাটো য'ত এই KFC ৰেষ্টুৰেণ্টখন আছে ম্যানমাৰলৈকে গৈছে এই ৰাস্তাটো গতিকে এই ৰাস্তাটোত আমি নেশ্যনেল হাইৱেতে আমি এইখন খুলিছোঁ ইয়াত আপোনাৰ ৰাইজে এটা গেটেৰে অৰ্ডাৰ কৰি আন এটা গেটেৰে ডেলিভাৰী লৈ যাব পাৰিব নৰ্থ ইষ্টত প্ৰথমবাৰৰ বাবে KFC কৰিছে আৰু খুব ভাল লাগিছে মোৰ এটাই ভাল লাগে যে ইয়াত আজি এই অনুষ্ঠানটো হোৱাৰ পিছত 30-40 গৰাকী অসমীয়া হওক অনা অসমীয়া হওক মেইনলি অসমীয়া ল'ৰা ছোৱালী চাকৰি পাব মই সদায় আমি NRD গ্ৰুপে সদায় লক্ষ্য কৰোঁ যাতে জব আমি দি থাকিব পাৰোঁ মানুহক আৰু দুৰ্গা পূজা উপলক্ষে মই আপোনালোক সকলোকে মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জনালোঁ আমি NB নিউজে আমাৰ গৰিমা গাৰ্গ আৰু ৰিম্পী দাসে ক'লেই NB নিউজে আৰু এটা অনুষ্ঠান আমি হাতত লৈছোঁ সেইটো হ'ল ৰুটছ এণ্ড ৰেম্প সেইটো আমি পুনতে ডিব্ৰুগড় চহৰত পতাৰ ব্যৱস্থা কৰিছিলোঁ ফাইনেলটো কিন্তু বিশেষ কাৰিকৰী অসুবিধাৰ কাৰণে আমি গুৱাহাটীতে পতাৰ বাবে স্থিৰ কৰিলোঁ আমাৰ এই শ্ব'টো 9 নৱেম্বৰত আৰম্ভ হ'ব
15 দিন আমি পিছুৱাব লাগা হল দুর্গা পূজার কারণে। গতিকে আমি যথেষ্ট আনন্দিত আর অহা দিনবিলাকত এনআরডি গ্রুপে অসমীয়া জাতি আর অসমীয়া লড়া ছালী অসমীয়া যিখিনি নিবনুয়া আছে তেওঁলোকৰ কাৰণে কাম কৰি যাব। এই বছৰটোত আমাৰ বহুত কেটা পৰিকল্পনা আছে। মই খুব ডাঙর ইন্ডাস্ট্রি এটা লগাই আছো, আজি মই নকওঁ এইখিনি আৰু, হওয়ার পিছত কম, কামটো হৈ লওক আগতে। তো খুব ভাল লাগি আছে মনটো যে কেটামান লড়া ছালী ইয়াতে চাকরি এটা পাব। আর এই কেএফসি খুব ভাল গ্রুপ এটা। মই সৰুতে আমি দিল্লীত যেতিয়া যাওঁ পঢ়ি থাকা অবস্থাত কেএফসি দেখিছিলোঁ, গতিকে তেতিয়া ভাবিছিলোঁ যে অসমতে এখন যদি লৈ যাব পৰা হয়। ইতিমধ্যে মই দিল্লীত মেকডি আৰু ডমিনিজৰ মোৰ কেইবাটাও ষ্টল আছে মোৰ নিজা, গতিকে কেএফসি মোৰ সংযোজন, নতুন সংযোজন। আৰু আজি উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথম ড্ৰাইভ থ্ৰু বুলি কোৱা হয়, য'ত গাড়ীৰে অৰ্ডাৰটো লৈ যায়, গাড়ীৰে যাবগৈ পাৰে। তো বহুত আনন্দিত এখন এইখন খুলি পিনে গুৱাহাটীত, আৰু নিপেণ্ডেলৰ খুলি পেনটো মই বহুতে ভাল পাইছোঁ, আৰু গোটেই অসমবাসীৰ কাৰণে এখন, বাট গোটেই নৰ্থ ইষ্টৰ কাৰণে এখন প্ৰথম হ'ব। আৰু চবকে কৈছোঁ যে এইটো এক্সপিৰিয়েঞ্চ কৰিব লাগে, বেছি সময় নালাগিব। এইটো এখন এখন খিৰিকীত অৰ্ডাৰটো দিব আৰু এখন খিৰিকীৰ পৰা অৰ্ডাৰটো লৈ গুচি যাব, মানে কম সময়ৰ ভিতৰতে বস্তুটো হৈ যাব। মানুহৰ যদি সময় নাই তেন্তেহ'লে এখন খিৰিকীত অৰ্ডাৰ দি পিনে এখন খিৰিকীৰ পৰা লৈ যাব সুবিধাটো আছে। এইখনক কয় ড্ৰাইভ থ্ৰু ষ্টৰ বুলি। বাহিৰৰ ৰাজ্যত আছে এখন প্ৰথম আমাৰ নৰ্থ ইষ্টৰ কাৰণে। ধন্যবাদ।